ফেস করছো, কিন্তু বহুত এটা ডিগ্রেড নহয়, কম এটা ডিগ্রেড ফেস করছো, যেটা যেতিয়া ঘর কোনোবা আহে বা কোবার লগ পাও, ঘর কোন কোন আছে, ছোৱালী দুজনী ন বা লড়া এটা লাগিছিল, কথা কয় মেক্সিমাম কয় হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বৰুৱাইল। আৰু মই আজি আপোনালোকৰ মাজলৈ আন এটা নতুন ব্লগ, আৰু যিসকলে আজি মোৰ ব্লগটোলৈ মোৰ চেনেললৈ প্ৰথম আহিছে তেওঁলোকে ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেন্ট কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব। আৰু মই এতিয়া আপোনালোকৰ আগত পৰিচয় কৰাই দিবলৈ আহিছোঁ এগৰাকী ছাত্ৰী, এগৰাকী যুৱতী, নাম মিনাৰ্ভা মিলি, হয়নে? আৰু এওঁৰ ঘৰ শিৱসাগৰ টেক্সিয়ালি। আৰু ইতিমধ্যে আপোনালোকে এটা কথা গম পাইছে, ইতিমধ্যে আমাৰ অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ ফলাফলত বহু শিক্ষাৰ্থী উত্তীৰ্ণ হৈছে, সফলতাৰে উত্তীৰ্ণ হৈছে, আৰু তাৰে এগৰাকী হৈছে মিনাৰ্ভা মিলি। আৰু তেখেতৰ লগত আজি কিছু কথা পাতিম, আৰু যিবিলাক কথাই আমাৰ উঠি অহা প্ৰজন্মৰ যিসকল ছাত্ৰ ছাত্ৰী বা উঠি অহা প্ৰজন্মৰ যিসকল যুৱক যুৱতী, তেওঁলোকৰ কাৰণে মই ভাবোঁ এটা প্ৰেৰণাদায়ক অনুষ্ঠান হ'ব, আৰু তেওঁৰ কথাখিনিয়ে বহুতকে অনুপ্ৰাণিত কৰিব। আৰু আহক এতিয়া মই মিনাৰ্ভা মিলিৰ লগত যি কথা বাৰ্তা, সেই কথা বাৰ্তাৰ মাজেৰে মই আপোনালোকক লৈ গৈছোঁ। মিনাৰ্ভা মিলি, মই তোমাক স্বাগতম জনাইছোঁ, আৰু মই তোমাৰ যি সাফল্য, সেই সাফল্য দেখি আমি সঁচাকৈয়ে উৎফুল্লিত হৈছোঁ, যিহেতু তুমি এজন শিক্ষকৰ এটা শিক্ষক পৰিয়ালত তুমি জন্মগ্ৰহণ কৰিছা। আৰু তোমাৰ দেউতাৰ নামটো প্ৰথমতে অলপ পৰিচয় দিয়াচোন, ঘৰৰ পৰিচয়টো অলপ লৈ লওঁ, তোমাৰ মুখেদি লৈ লওঁ, আৰু শিক্ষকৰ পৰিয়ালৰ জন্ম পৰিয়ালটোৰ বিষয়ে অকণমান কৈ লোৱাচোন। দেউতাৰ নাম হৈছে ৰাজেন মিলি, তেখেত শিক্ষক হয়, শিৱসাগৰ যোনখন টেকনিকেল হাইস্কুল হয় তেখেত তেওঁ হেডমাষ্টাৰ হয়, আৰু মোৰ মা গৃহিণী হয়, আগতে কৰিছিলে, শিক্ষকতাই কৰিছিলে, কিন্তু এৰি দিলে আৰু মোৰ পঢ়াৰ কাৰণে। মই সৰু থাকোঁতে এইটো মাৰ বহুত এটা ডাঙৰ ত্যাগ বুলি ক'ব লাগিব মোৰ কাৰণে। আৰু মোৰ ভণ্টি এজনী আছে, ভণ্টি কিহক কয় তাই, তাই ক্লাছ এইটত অকণমান সৰু হয় তাই, তাৰমানে তোমালোকে ছোৱালী দুজনী, ঠিক আছে, খুব এটা সুন্দৰ পৰিয়াল, শিক্ষকৰ পৰিয়াল, সেইটো কাৰণে বেছি ভাল লাগিছে। তাৰমানে শিক্ষকৰ ছোৱালী বা শিক্ষকৰ সন্তান যেতিয়া পঢ়া শুনাত আগবাঢ়ে ক'বলৈ ভাল লাগে, হয়নে? গোটেই সমাজখনে শিক্ষকলৈ চাই থাকে যে তেওঁৰ ল'ৰা ছোৱালী কি কৰিছে। আজি তোমাৰ এই বাৰ্তাটো সঁচাকৈ আমাক বহুতখিনি উৎফুল্লিত কৰিছে। এতিয়া মই অলপ কথা পাতিম তোমাৰ লগত। মই প্ৰথমতে তোমাক এটা কথা সোধোঁ, তোমাৰ যি প্ৰাথমিক শিক্ষা, এই প্ৰাথমিক শিক্ষা তোমাৰ ক'ত হৈছিল, যিহেতু তোমাৰ দেউতা এজন শিক্ষক আছিল, আৰু সেইটো কাৰণে মই কথাটো সুধি লৈছোঁ যে তোমাৰ প্ৰাথমিক শিক্ষাটো ক'ত হৈছিল, কোৱাচোন অকণমান। মোৰ প্ৰাথমিক শিক্ষা হৈছিলে শিৱসাগৰৰ যোনখন লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন হয়, তাতে হৈছিলে। তাৰপিছত মোৰ হাই স্কুল হৈছে আপোনাৰ ফুলেশ্বৰী গাৰ্লছ হায়াৰ ছেকেণ্ডাৰী, ফুলেশ্বৰী গাৰ্লছ হায়াৰ ছেকেণ্ডাৰী। তাৰপিছতে মই মোৰ এইচ এছ যোনটো কৰিছোঁ সেইটো আপোনাৰ ডিব্ৰুগড়ৰ পৰা কৰিছোঁ, লোকেল জুনিয়ৰ কলেজ। তাৰপিছতে মই এবছৰৰ কাৰণে আপোনাৰ কোচিং কৰিছিলোঁ, সেইটো হৈছে ছুপাৰ থাৰ্টি। ছুপাৰ থাৰ্টি কৰাৰ পিছত মই জে ই চিত চিভিল ইঞ্জিনিয়াৰিং কৰিলোঁ। তাৰপিছত মই এম টেক জইন কৰিছিলোঁ আপোনাৰ তেজপুৰ ইউনিভাৰ্চিটিত, কিন্তু মই এম টেকটো কমপ্লিট নকৰিলোঁ, বহুতখিনি অকণমান প্ৰব্লেম হৈ গৈছিলে আপোনাৰ কোভিডৰ সময়ত, ঘৰতো বহুত গা বেয়া হৈ গৈছিলে, মোৰ নিজৰো অসুখ হৈ গৈছিলে, সেইকাৰণে লাষ্টত শেষ নকৰিলোঁ। তাৰপিছত মই প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিলোঁ ইঞ্জিনিয়াৰিং এক্সামখিনিৰ কাৰণে। তাৰমানে পঢ়াটো তেনেকৈ হৈছে। আচ্ছা, এতিয়া মই এনে কথা এটা সোধোঁ, তুমি যেতিয়া এল পি স্কুলত পঢ়িছিলা, তুমিতো এগৰাকী টাউনৰ ছোৱালী বুলিয়ে কৈছোঁ, শিৱসাগৰ টাউনৰ একেবাৰে কাষতে তোমালোকৰ ঘৰটো টেক্সিয়ালি, হয়নে? ইয়াতো বহুত মানে আমাৰ ব্যক্তিগত খণ্ড শিক্ষা অনুষ্ঠানো আছে, হয় নহয়? আৰু তোমাৰ মা দেউতাই নিজে তাত তোমাক অসমীয়া মাধ্যমৰ যিখন বিদ্যালয় লক্ষ্মীনাথ বৰুৱা শিশু ভৱন, আজিও সেইখন বিদ্যালয়ে শিৱসাগৰ জিলাখনত সুনাম অৰ্জন কৰি আছে। তাত কিয় তোমাক এডমিশ্যন দিলে, তুমি কেতিয়াবা ভাবি চাইছানে? দেউতাৰ সৰুৰ পৰাই আছিলে যে তুমি নিজৰ অসমীয়া মিডিয়ামত পঢ়া, অসমীয়া ভাষাটো ৰাখিব লাগিব, সেইটো আছিলে সৰুৰ পৰাই আছিলে। অসমীয়া মিডিয়ামৰ স্কুলৰ ভিতৰত যদি সঁচাকৈ ক'বলৈ যাওঁ, লক্ষ্মীনাথ বেজবৰুৱাখন এখন লেখত ল'বলগীয়া স্কুল হয়, অসমৰ ভিতৰতে ক'ব লাগিব এখন। আৰু মই যেতিয়া লৈছিলোঁ তেতিয়া ইলি বাইদেউ আছিলে, তেওঁ হেডমাষ্টাৰ আছিলে, হেড টিচাৰ আছিলে, তেওঁ স্কুলীয়া যোনটো মোৰ শিক্ষা, প্ৰাথমিক শিক্ষাটো মোৰ লাইফৰ এটা বহুত
অপরিহার্য অঙ্গ আর যেহেতু অপরিহার্য একটা মানে অধ্যায় বলে কব লাগিব সরতে যখন মরেল টিচিংস খিনি নৈতিক শিক্ষা খিনি যখন মানে স্কুলের পা পাইছিল সেখিনিয়ে মো লাইফত বহুতখিনি ডিসিশন লওয়াত হেল্প করলে আর মানে ভাবো যে এটা আমি যেটা গোটে সিলেবাস যেটা পড়িছো যখন সরতে শিকিছিল বহুত রিলেট করবো এথিক্সর যখন সাবজেক্ট আছে আমার সিলেবাসত সেই এথিক্সর সাবজেক্ট খিনি বস্তু বহুত মানে সরপা রিলেট করবো যখন স্কুলত পাইছিল স্কুল যেখানে পাইছিল স্কুলের যখন মানে পরিবেশটু কম আমার স্কুলের যখন আসে সেই আসলে আপনার কম্পিটিটিভ আসে কিন্তু কম্পিটিশন লোকের নাশিল নিজের আসে মোট এটাও মনত আছে মোট টিচার্স সকলে মো শিক্ষাগুরু সকলে এনেক কৈছিল তুমি যেতালেকে গুড নোপা তুমি নিজে লিখি থাকা একটা বস্তুকে লিখি থাকা তো মানে কি করেছিল মোর নিজের কম্পিটিশন করেছিল যে মানে আগত যখন লিখিছিল তাতক ভাল কিনা এটা এটা লিখো যাতে মানে গুড পাও এই কম্পিটিশন আসলে যদিও বেলেগের নাশিল নিজের তো নিজের আপনার বেস্টটা উলিয়াবলে ট্রাই করেছিল তো মানে ভাবো যে পার্সোনালিটি বিল্ড করার মোট স্কুলখনের বহুত একটা হাত আছে খুব ধুনিয়াকে কলা তোমার এলপি স্কুলের মানে টিচার সকল শুনেছে আজি স্কুলখনের কথা কৈছা খুব ভাল লাগিলে আর মানে এনে কথা তুমি এলপি স্কুলত যেটা পড়ছিলা হয় না প্রথম শ্রেণী দ্বিতীয় শ্রেণী তৃতীয় শ্রেণী আর সেই সময় তুমি আমার বিদ্যালয়বিল আজি যে বৃত্তি পরীক্ষা আছে বা এনেকা কিবা আছিল নাকি কম্পিটিটিভ পরীক্ষা দিছিলে নাকি আছিল বৃত্তি পরীক্ষা আছিল আর বৃত্তি পরীক্ষার কারণে মই আজি যদি নাম লব লাগিব রঞ্জিত স্যারের নাম লব লাগিব রঞ্জিত চুটিয়া স্যার তেখেতে মানে বহুতখিনি সহায় করেছিল বৃত্তি পরীক্ষাটো আমার যেতিয়া ক্লাস ফোরত হয় চতুর্থ শ্রেণীত হয় তেতিয়া স্যারহতে মানে এনেকে বহুতখিনি টাইম উলিয়াইছিল স্কুলের পিছতো আপনার এক্সট্রা টাইম উলিয়াইছিল সেই এক্সট্রা টাইমখিনি আমার পড়াইছিল পড়াই আমাক একটা মনোভাব দিছিল যে বৃত্তি পরীক্ষাটো পাব লাগিব আচ্ছা আর এটা হতো তারপর তুমি বৃত্তি পাইছিলা সাকে তাতে উত্তীর্ণ হয়েছে বৃত্তি পাইছিলা আচ্ছা এটা মনত পড়ে না কে তো মনত পড়ে মনত পড়ে যেটা বৃত্তি পরীক্ষার রেজাল্ট মই পাইছিল আপনার ক্লাস ফাইভত যেটা পড়ি আছিল তেতিয়া মোর ফ্রেন্ডর মা এগারিয়ে কৈছিলে তুমি পালা নহয় তুমি চতুর্থ স্থান পাইছা গোটেই শিবসাগরের ভিতর খুব ভাল লাগিছিল আর বহুত ধুনিয়া একটা অনুভব আছিল বৃত্তি পরীক্ষাটো পড়ার পিছত ধরা যোনখিনি সকলে যেটা আহি পিনি আপনার আশীর্বাদ দিছিলে কৈছিলে যে বহুত ভাল লাগিছে তোমার তেতিয়া এটা বহুত ধুনিয়া উৎসাহ পাইছিল কিন্তু সেইটো মোৰ প্ৰথম এটা আৰু তার মানে মই এটা তোমার কথা পা এনেকুৱা লাগিল তোমার কথাখিনি মোৰ ভাল লাগিছে যে তোমার যখন প্রাথমিক বিদ্যালয়ৰ যিখিনি শিক্ষাগুরু যখন শিক্ষাগুরু সুনামধন্য শিক্ষাগুরু সেই শিক্ষাগুরু সকলের যে অনুপ্রেরণা সেই অনুপ্রেরণায় তোমাক পাছর পর্যায়ত পরবর্তী পর্যায়ত তোমার এই শৈক্ষিক জগতের যে যাত্রা সেই যাত্রাত নিশ্চয় সহায় কৰিছে হয়নে বাৰু ডেফিনেটলি কৰিছে আচ্ছা তারপর তুমি মানে ধরো মানে ক্লাস ফাইভত গলা ফাইভত যাওঁতে কত গলা ফুলেশ্বর হাই সেকেন্ডারি ফুলেশ্বর হাই সেকেন্ডারি তারপর গৈ গুরুকুলত গলা তারপর গৈ ইঞ্জিনিয়ারিং কৰিলা আচ্ছা মই এটা তোমাক এটা কথা সুধো এইখিনিতে তোমার এই যেটা জার্নি আপটো মানে মেট্রিকলৈকে এইটো আসাম মিডিয়াম আছিলে ফুলেশ্বরী হাই সেকেন্ডারি স্কুল শিবসাগরের এখন পুরনি হাই স্কুল পুরনি হাই সেকেন্ডারি স্কুল হয়নে নাম থাকা হাই স্কুল তারপর তুমি ভালো ধরনের পাস করলা আচ্ছা তারপর একটা পাশের জার্নিটো কোয়াচন তুমি যেটা ধরো মানে হাই সেকেন্ডারি পাস করলা হাই সেকেন্ডারি পাস করার তুমি তেতিয়া ভাবিছিল নি যে মই এপিএসসি পড়িম বা এনেকুৱা মানে কেনে কি ভাবিছিল অকণমান বুঝাই দিয়েছোন কথাখিনি ক্লাস টেনলৈকে অসমীয়া মিডিয়ামত পঢ়িছোঁ আৰু ক্লাস মই ইলেভেনৰ পৰা ইংলিছ মিডিয়ামত লৈছোঁ যিহেতু মই ছায়েন্সৰ ষ্টুডেণ্ট আছিলোঁ গতিকে ইংলিছ মিডিয়ামত সেইকাৰণে লৈছিলোঁ কাৰণ ইংলিছৰ আপোনাৰ যোনখিনি ৰেফাৰেঞ্চ বুকছখিনি থাকে সেইখিনি সুবিধা হয় আৰু ছায়েন্সৰ টাৰ্মছখিনিও আপোনাৰ ইংলিছত বেছি সুবিধা হয় আৰু অসমীয়াৰ পৰা ইংলিছত যাওঁতে আপোনাৰ ছায়েন্সত বৰ এটা প্ৰব্লেমো নহয় আৰু মই এইটো ভাবোঁ যে আমি যেতিয়া অসমীয়া মিডিয়ামত পঢ়িলে আমাৰ ইংলিছৰ ছাবজেক্ট এটাটো থাকে সৰুৰ পৰা যদি সকলো ষ্টুডেণ্টে যদি সেই ইংলিছ ছাবজেক্টটো ভালদৰে পঢ়ে হবই আপনার স্পিকিংত অকান প্রবলেম থাকবে পারে বাট রাইটিংত মানে ভাবো যে ইমান একটা প্রবলেম থাকবে না গ্রামার দেখুন আমি পড়ুই সাবজেক্টটো এজ এ ইংলিশ আমি পড়ুই গতি মানে পেলে বড় একটা প্রবলেম পো না ইংলিশ মিডিয়ামত আর যেহেতু সায়েন্সের স্টুডেন্ট আসলে সেইখানে আরো বেশি প্রবলেম পো না তারপর তুমি মানে কি হল ইঞ্জিনিয়ারিং পড়লা ইঞ্জিনিয়ারিং করেছিলে যোরহাট ইঞ্জিনিয়ারিং ইঞ্জিনিয়ারিং পাস করার পর ইঞ্জিনিয়ারিং পাস করার পিছন মানে এমটেকটো জয়েন করেছিলাম আর হেতু সময়তে তুমি তারপর মই আপনার ইঞ্জিনিয়ারিং এক্সাম খিনি কারণে প্রিপারেশন করি আচ্ছা আচ্ছা তারপরে মই সাইবরকে ইন্টারভিউ এপিএসসি দিছিল কিন্তু মোর নহল গে এক হল গে আর মই কিন্তু ভাবো যে নহুয়াটো কারণে ভালে হল আজি এটা প্রশাসনিক বিষয়ে আহিলো বলে কব লাগিব ঠিক আছে ভাল লাগিছে কথাখিনি শুনি আর মই এটা কথা তোমাক সুধো দেই তুমি যেহেতু ইঞ্জিনিয়ারিং ছাত্রী আছিলা ইঞ্জিনিয়ারিংয়ের ছাত্রী আসলে তুমি যাব লাগিছিল একচুয়ালি ইঞ্জিনিয়ারিং হয় না বারো হঠাৎ ট্রেকটো চেঞ্জ হল নে তোমার সরপ্রাই তো সপোন আসলে হঠাৎ চেঞ্জ হওয়া বলেও নকোঁ কিন্তু মানে মোর ঘরের মোর বিশেষ মোর পিতৃ সরপ্রাই সপোন আসে প্রশাসনিক দিকত যাওয়া
কেউ বিচারিছিলে, তার একটা কারণ হয়েছে মূল গাঁওখন যখন আছে গাঁওখন সেখান অকান পিছপরা গাঁও হয়। কোন ঠাইত আছে গাঁও? গাঁও আপনার ইফালে পালেঙি পালেঙি কৈবর্ত দলনি হয় হয় পিছপরা, সেইকারণে কারণ শিক্ষা দীক্ষার ক্ষেত্র ইমান বেশি আগবা নয়, চাকরির ক্ষেত্রতো বড় বেশি আগবা নয়, মানুষখিন এনেই শিক্ষিত হয়, শিক্ষিত মানে সেই স্কুলিয়া শিক্ষা নয়, কিন্তু বহুতখিনি কথা জানে যদিও আপনার স্কুলিয়া শিক্ষাখিনি বহুত বেশি ডিগ্রিধারী মানুষ বহুত কম আছে আহিছে। তো পাপার সপোন আছিল যে আপনার মই যাতে প্রশাসনিক দিকত যাও, মই ইন্সপিরেশন হোম সকলোর কারণে আর মানে যাতে সকলের কাম করবো, সেটা সপোন আসছিল পাপার সরপায়, মো সরপায় কৈছিল, কিন্তু কেউ প্রেসারাইজ কেউ করা নাছিল। তাহাতে মই কম যে মোর ককা এজন বহুত ভাল মানুষ আসছিল, ককা আর পাপায় মোক সরপায় বহুতখিন মরেল টিচিংস দিছিল। তো মই যেটা মরেল টিচিংস খিনি পাইছিল, মই ভাবিছিল মই কিবা জনসেবা কাম করি, গতি মই মোর মেডিকেল করিম বলে ভাবিছিল, এজন ডক্টর হয়ে পিনি জনসেবা করি, কিন্তু কিছু পরিস্থিতি হল যার কারণে মই ইঞ্জিনিয়ারিং করলো। তো ইঞ্জিনিয়ারিং করার পিছত যেটা এক্সামস খিনি দিয়েছিল, মই ভাবিলো যে প্রশাসনিক দিকত যাওয়াটো একটা ভাল অপশনে হবো, যেহেতু জনসেবাই মোর আল্টিমেট গোল আছিল, তো জনসেবাটো প্রশাসনিক দিকত গোলটো করব পারি, গতি মই ভাবিলো এই দিকত আহম বলে। তার মানে মই কথাটো গম পাইছো যে তোমার দেউতা যেহেতু শিক্ষক তেও রাজেন মিলি স্যার, আর তেখেতে তোমাক মায়ে তোমাক কি কৈছে মানে সরুপ্রায় এটা ইন্সপায়ার কৰিছে হয়নে প্রশাসনিক দিকত যাবর কারণে? আসল কথাটো হল কি, ঘরখন একটা পরিবেশ আছিল তোমালোকর। আচ্ছা মই এইখিনি একটা কথা সুধো দেই, তুমি বেয়া নাপাবা কথাটো, আসলে মই মানে কি এইটো বিভিন্ন অভিজ্ঞতার পৰা বিভিন্ন ঠাইত বিভিন্ন মানুষ লগ করার পাছত মানে কিছু কথা শুনিহে মই কথাটো কৈছো, কিন্তু তুমি মান্য কৰিবা আর তোমার মা দেউতাকও মই এখিনি কব যোৱা নাই। এটা কথা হয় কি, আমার যেটো সমাজ অসমীয়া সমাজ আমার একটা বহু ক্ষেত্রত সংস্কারমুখী হওয়ার পাছত আমি বহু ক্ষেত্রত আমি রক্ষণশীল হয়ে আছো, আমার চিন্তা ভাবনাবিলাক তেনেকুয়া হয়ে আছে হয়নে? এটা তোমালোকের ছোৱালী দুজনী হয়নে বাৰু? আমার তো সাধারণত কথা এটা আহে, আমি নিজে শুনো কেতিয়াবা, এ তোমার ছোৱালী দুজনীহে বা তোমার মানে লড়া এটা লাগে আমুক লাগে, এনেকুয়া ধরনের কিছু যা নেগেটিভ মানে নেগেটিভ বলে কৈছো, এইবিলাক একটা নেগেটিভ থটস হয়নে? কিন্তু তোমালোকের ঘরখনত সেই পরিবেশটা নাছিল হয়নে বাৰু? এটা সেই সম্পর্কত তুমি কি কবা কোৱাচোন, যেহেতু ছোৱালী হয়তো তুমি এটা এজন প্রশাসনিক বিষয়া হবা এগারী হয় নয়, প্রশাসনিক বিষয়া হবা, আর আজিকালি এনেকুৱা হৈছে আমাৰ যিবিলাক মহিলা মহিলাসক বহুত আগ্রহ, আজি যদি আমি অন্যান্য এডুকেশন ডিপার্টমেন্টত চাও যিমানবিলাক টেট উত্তীর্ণ শিক্ষয়িত্রী আহিছে বা শিক্ষক শিক্ষয়িত্রী আহিছে তার সরসংখ্যকই মানে মহিলা হয় নয় বাৰু? তাৰমানে মহিলা আগ্রহ হৈছে, গতি এই এনেকুৱা ধরনের যিবিলাক থিংকিং যিবিলাক থাকে তার উপর তুমি কি কবা অলপত কোৱাচোন। সমাজের যে ব্যবস্থা আছে আপনার, সেটা মই নিজেও বহুতখিনি ফেস করছো, কিন্তু বহুত একটা ডিগ্রিত নহয় কম একটা ডিগ্রিত ফেস করছো, যেটা ঘর কোনোবা আহে বা কোবা লগ পাও, ঘর কোন কোন আছে ছোৱালী দুজনী ন বা লড়া একটা লাগিছিল কথা কয় ম্যাক্সিমাম কয়, যিকোনো হলে হল লড়া হোক বা ছোৱালী হোক ঘরখনের কারণে সকলোই করব পারে, সমাজের কারণে সকলোই করব পারে, সেটা মই ভাবি যে একটা বহুত ফিউল হিসাবে ইন্ধন হিসাবে কাম করলে মোক আগবঢ়া। কিন্তু ভাল করে তুমি এই কথাখিনি আসলে এই কথাখিনি এটার কথা কৈছো যে এনেকুৱা ধৰণৰ মানুহৰ আমাৰ কি হয় নেগেটিভবিলাক যিবিলাক এৰিব এৰি আমি যদি পজিটিভত আমি কনভাৰ্ট কৰি ল'ব পাৰোঁ হয় নহয় বাৰু? আমাৰ থিংকিংবিলাক যদি আমি আচলতে আল্টিমেটলি এটিটিউডে গোটেইখিনি হয় নহয় বাৰু? এটিটিউড যদি ঠিকঠাক কৰি ল'ব পাৰোঁ যিকোনো মানুহে আগবাঢ়িব পাৰে, ইয়াতে ল'ৰা ছোৱালী কোনো কথা নাহে। ভাল লাগিল তোমাৰ কথাখিনি শুনি, আৰু তোমাৰ দেউতাৰ বা তোমালোকৰ ঘৰখনৰ যি সংস্কাৰমুখী যি চিন্তাধাৰা, এই চিন্তাধাৰাই সঁচাকৈ মোকো আপ্লুত কৰিছে, যাৰ কাৰণে তুমি আজি আগবাঢ়ি গৈ আছা, তোমাৰ ভণ্টিও আগবাঢ়িব লাহে লাহে বাৰু। এতিয়া অলপ বেলেগ কথালৈ, ঠিক আছে, তুমি এতিয়া ধৰক APSCৰ পাছ কৰিলা, এইখিনি কৰোঁতে বা এইখিনি কৰিব যাওঁতে তোমাৰ কোচিং বা এনেকুৱা ধৰণৰ কিবা কিবি ধৰণৰ যিবিলাক আমাৰ আনুষংগিক যিখিনি দৰকাৰ আছে সেইখিনি কি কিবা আছিলে নেকি তাত? মই ক'ম যে মই প্ৰথমতে এক্সামটোৰ কথা ক'ম, APSC যোনখিনি শ্ৰোতা আছে যোনখিনি দৰ্শক আছে বহুতে হয়তো জানে বা বহুতে নাজানিবও পাৰে, এক্সামটো আপোনাৰ তিনিটা ষ্টেজত হয়, প্ৰথমটো আপোনাৰ প্ৰিলিমিনাৰী যোনটো, তাৰপিছতে মেইনছ হয়, তাৰপিছত ইণ্টাৰভিউ হয়। তো গোটেখিনি আপনার প্রতিটা স্টেজের আপনার প্রিপারেশনটা ডিফারেন্ট হয়, আপনি যেটা প্রিলিমসটা দিয়ে প্রিলিমসটা আপনার MCQ বেসড হয় আপনার আর তাতে এখন CSAT পেপার থাকে যখন আপনার রিজনিং আর অ্যাপটিটিউড থাকে, তারপরে আপনার যোনটা মেইনস হয় সেটা পুরো সাবজেক্টিভ হয়, আপনি আনসার লিখবলগা হয় আর মানে ইন্টারভিউটো পুরো আপনার পার্সোনালিটি টেস্ট হয়। গতি এইখিন কথা এটা মানে যেটা এক্সামটার কারণে এপেয়ার করবো লোক
বহুত কথা ভালকে নাজানিছিল, এপিএসসি ইউপিএসসি কি হয় জানো, কিন্তু আপোনাৰ গোটেই প্ৰচেছটো ভালকে নাজানিছিল। আচ্ছা, গতিকে মই ৰিয়েলাইজ কৰিছিলো, মই ফিল কৰিছিলো যে মোক এটা গাইডেন্স লাগে। আচ্ছা, সেই গাইডেন্সটো এতিয়া ক'ত পাম? মোৰতো এনেকুৱা নহয় যে মোৰ ফেমিলি মেম্বাৰ কোনো নাছিলে আপোনাৰ এপিএসসি ইউপিএসসি ক্লিয়াৰ কৰা, গতিকে মই কোচিং লৈছিলো। কিন্তু মই ক'ম যে কোচিং লোৱাটো ইম্পৰ্টেণ্ট নহয়, যদি আপুনি কাৰোবাৰ পৰা গাইডেন্স পাইছে, গতিকে মই লৈছিলো কোচিংটো। কিন্তু মই সবকে ক'ম যে এইটো ইম্পৰ্টেণ্ট নহয়, এটা মষ্ট ইম্পৰ্টেণ্ট বস্তু নহয়। কিন্তু আপুনি যদি ৰিয়েলাইজ কৰিছে কোনোবাই যে মই গাইডেন্স এটা মোৰ দৰকাৰ হৈছে, তেতিয়াহ'লে লওক, ডেফিনেটলি লওক। এইটো লোৱাটো একো বেয়া কথা নহয়, নোলোৱাটো একো নহয়। কিন্তু বহুতে নোলোৱা মানুহো এতিয়া ক্লিয়াৰ কৰিছে। হয়, মই যেতিয়া প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মই কোচিং লৈছিলোঁ, আপোনাৰ গুৱাহাটীতে গৈ লৈছিলোঁ আৰু ঘৰৰ পৰা দূৰত আছিল। মোৰ ঘৰৰ পৰা দূৰত থকাৰ ৰিজনটো হৈছে যে ঘৰত থাকিলে যিমানে নহ'লেও ঘৰুৱা কিছুমান কথাত আপোনাৰ সংযোজন হৈ যোৱা হৈ যায় কথাবোৰ। সেইকাৰণে ভাবিছিলোঁ অকণমান দূৰত থাকোঁ, এতিয়া ফুল প্ৰিপেৰেশ্যন কৰোঁ। মই আপোনাৰ 2022 জুনৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, তো মই ঘৰৰ পৰা অকণমান দূৰত আছিলোঁ, ফুল প্ৰিপেৰেশ্যন কৰিছিলোঁ। আৰু এটা ৰিজন হয় আপোনাৰ, যেতিয়া আপুনি এটা গুৱাহাটী বা এনেকুৱা জেগাত যদি থাকে আপোনাৰ তো মই সেইটো ক্ষেত্ৰত বহুত লাকি হয়, মোৰ ফেমিলিৰ পৰা বহুত ছাপৰ্ট পাইছিলোঁ সদায়। হয়তো যদিও মানে আপোনাৰ পাপাৰ সপোনটো আছিলে প্ৰশাসনিক দিশত যোৱা, কেতিয়াও প্ৰেচাৰাইজ কেতিয়াও কৰা নাছিলে। যেতিয়া মই নিজেই ক'লোঁ যে মই প্ৰিপেৰেশ্যন কৰোঁ, তেওঁ বহুত হেপি হৈ গ'ল আৰু কৈছে ঠিক আছে কৰা তুমি। আৰু সেইটো কৈছিলে তুমি কৰা, যিহেতু এক্সামটো বহুত আনচাৰ্টেইন হয়, আপোনাৰ যিমানখিনি প্ৰিপেৰেশ্যন আপোনাৰ 100% দিয়াৰ পিছতো এনেকুৱা নহয় যে আপুনি পাব বুলি কোনো নিশ্চিতি নাথাকে। গতিকে তেওঁ কৈছিলে যদিও তুমি ফেইল হোৱা, যদিও তুমি নোৱাৰা, তেতিয়াও আমি তোমাৰ পিছত আছোঁ, আকৌ ৰিষ্টাৰ্ট কৰিবা, আকৌ প্ৰিপেয়াৰ কৰা, একো নাই। সেইকাৰণে পাপাই কৈছে, ঘৰৰ মানুহ কৈছে, ঘৰৰ মানুহ মা দেউতা সকলোৱে কৈছে। গতিকে সেইটো এটা মই বহুত লাকি হয় সেইটো ক্ষেত্ৰত, মোৰ ফেমিলি ছাপৰ্ট বহুত আছিলে। আৰু তাৰ লগতে কওঁ মোৰ ফ্ৰেণ্ডছখিনিৰ কথাও কওঁ, মোৰ গোটেই প্ৰিপেৰেশ্যনটো যদিও মাহঁতে বহুত ছাপৰ্ট কৰিছে, কিছুমান কথা মাহঁতে বুজি নাপাবও পাৰে, যদি মই ফ্ৰেণ্ডছৰ পৰা পাইছিলোঁ যেনেকৈ আপোনাৰ সেইটো টাইমত মেণ্টেল হেল্থটো বহুত ইম্পৰ্টেণ্ট হয়, গতিকে সেইটো ছাপৰ্ট কিন্তু ফ্ৰেণ্ডছৰ পৰা বহুত পাইছিলোঁ। হয়, আৰু এটা কথা হ'ল, এতিয়া এপিএসসি মানে তাত পৰীক্ষা এপিয়াৰ হ'বৰ কাৰণে আজি যদি কোনোবাই ভাবিও থাকিব পাৰে না, হয় নাই বাৰু? হয়তো তোমাৰ আজি ইণ্টাৰভিউ চাই বহুতে হয়তো ডিচিশ্যন লৈ ল'ব, এজনী মানে মীনাৰ ফেমিলিয়ে পাইছে আমি কিয় নোৱাৰিম, হয় নাই? তুমি হয়তো তেওঁলোকৰ কাৰণে এটা ইনস্পায়াৰ হ'বা, হয় নাই? এটা অনুপ্ৰেৰণা মানে তুমি এটা মানে বিন্দু বা যি কি নহওক। এতিয়া কি কি ছাবজেক্ট তাত বিশেষকৈ মানে কণ্টেণ্টবিলাকৰ কথা অকণমান থুলমূলকৈ কৈ দিয়াচোন। যোনসকলে প্ৰিপেৰেশ্যন কৰিব বিচাৰিছে, নতুনকৈ যোনসকলে কৰিব বিচাৰিছে তেওঁলোকক কওক, প্ৰথমতে আপোনালোকে কৰক চিলেবাছখন ডাউনলোড কৰি লওক। চিলেবাছখন ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰি লওক আৰু চিলেবাছখন এনালাইচিছ কৰক। ফাৰ্ষ্টে আপুনি যেতিয়া চিলেবাছখন এনালাইচিছ কৰিবৰ কাৰণে টাইম দিয়ক অকণমান, কাৰণ আপুনি যদি নতুনকৈ বস্তু এটা ষ্টাৰ্ট কৰিব, চিলেবাছখন কি হয় জনাটো বহুত দৰকাৰ। চিলেবাছখন ভালদৰে যদি এনালাইচিছ কৰিব, আপুনি বহুতখিনি কাম হৈ যাব। তাৰপিছত যেতিয়া আপুনি পঢ়িব, যেতিয়া পঢ়িব ষ্টাৰ্ট কৰিব, তেতিয়া আপুনি চিলেবাছখনৰ মতে আপুনি যাব পাৰিব যে চিলেবাছত এইকেইটা বস্তু আছিলে, গতিকে এইকেইটা বস্তু ইম্পৰ্টেণ্ট হয়। এতিয়া মই এক্সাম্পল দিম আপোনাৰ নিউজ পেপাৰখন। নিউজ পেপাৰখন আপোনাৰ বহুত ইম্পৰ্টেণ্ট হয় গোটেই প্ৰিপেৰেশ্যনত, কাৰণ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আপোনাৰ ষ্টাৰ্ট কৰি আপোনাৰ ৰাইটিঙলৈকে আপোনাৰ নিউজ পেপাৰখনে বহুত সহায় কৰে। কিন্তু নিউজ পেপাৰখন পঢ়িব আপুনি গোটেইখন যদি পঢ়িব যায়, গোটেই দিনটোতো আপোনাৰ শেষ নহ'ব। গতিকে আপোনাৰ যেতিয়া চিলেবাছখন আপুনি এনালাইচিছ কৰি থয়, আপুনি গম পাব যে কোনকেইটা টপিক ইম্পৰ্টেণ্ট হয়, কোনকেইটা নিউজ মোক লাগিব, আপুনি নিউজ পেপাৰখন বাছিব পাৰিব, চিলেক্ট কৰিব পাৰিব এইকেইটা টপিক মোৰ কাৰণে ইম্পৰ্টেণ্ট হয়। গতিকে চিলেবাছটো বহুত ইম্পৰ্টেণ্ট হয় এনালাইচিছ কৰাটো। আৰু ভাবিম নিউজ পেপাৰখন সদায় পঢ়ক, কিন্তু গোটেইখন পঢ়াটো পচিবল নহয়, কাৰণ টাইম বহুত কম থাকে। গতিকে আপুনি এডিটৰিয়েল পাৰ্টটো পঢ়ক, এডিটৰিয়েলত বহুতখিনি টপিক আপোনাৰ সংক্ষিপ্তভাৱে দিয়া থাকে, গতিকে এডিটৰিয়েলখন বহুত ইম্পৰ্টেণ্ট হয়। আৰু মেইনছতো এডিটৰিয়েলটো মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছিলে, কাৰণ মই কৈছোঁ যে মই অসমীয়া মিডিয়ামৰ পৰা আহিছিলোঁ, গতিকে আপোনাৰ চেণ্টেন্স ফ্ৰেমিঙত বহুত সহায় কৰে এডিটৰিয়েলে। গোটেই এটা যিকোনো এটা টপিকৰ আপোনাৰ যোনটো থুলমূল জ্ঞানটো আপোনাৰ এডিটৰিয়েলৰ পৰা পাওঁ, গতিকে মই ভাবোঁ যে এডিটৰিয়েলটো বহুত ইম্পৰ্টেণ্ট, সকলোৱে এডিটৰিয়েলটো পঢ়ক। আৰু আপুনি ভকেবুলাৰীও বহুত সহায় হয়। আচ্ছা, এতিয়া মই এটা কথা, তুমি নিউজ পেপাৰ কথাটো কলা, খুব ইম্পৰ্টেণ্ট, সেইটো নিউজ পেপাৰখন আমি পঢ়িবই লাগে। এতিয়া এপিএসসিৰ কাৰণে তুমি তুমি খুব ইম্পৰ্টেণ্ট কথা এটা কলা যে আমি নিউজ পেপাৰখন এডিটৰিয়েলটো খুব বেছি প্ৰয়োজনীয়, হয়নে? এতিয়া তুমি কোনখন পেপাৰ বিশেষকৈ ক'বা, তুমি যিখন পঢ়িছিলা, তুমি পঢ়াখনেই কোৱাচোন, মানে তুমি কোনখন বেছিকৈ মানে আসাম ট্ৰিবিউনখন ফলো কৰিছিলোঁ। হয়, কিছুমানে হিন্দু পঢ়ে, কিন্তু হিন্দুখনত আপোনাৰ গোটেই নেশ্যনেল হয় ন, গতিকে অসমৰ টপিককেইটা অকণমান কম থাকে কেতিয়াবা।
এতিয়া তাৰমানে আমাৰ যিসকল ছাত্ৰ ছাত্ৰী বা শিক্ষাৰ্থী কোনোবাটো ভাবিছে যদি মই APSC APA হ'ম, নিউজ পেপাৰখনে একদম মেইন ইম্পৰ্টেণ্ট ৰোল প্লে কৰোঁ খুব ভাল লাগিলে তোমাৰ গোটেই কথাখিনি শুনিলোঁ। তুমি খুব মানে এটা খুব এটা কষ্টকৰ জানি বুলি কৈছোঁ, হয়, যদিও তোমাক ঘৰত ছাপোৰ্ট দিছিল, নিজেতো যথেষ্ট কষ্ট কৰিব লগা হৈছে, হয় নাই বাৰু? আচ্ছা, এতিয়া মই এটা কথা সুধোঁ, তুমি ইয়াৰ পাছৰ পৰিকল্পনা ধৰক তোমাক এতিয়া নিশ্চয় কোনোবা কোন ডিপাৰ্টমেণ্টত মই নুসুধোঁ দেই, সেইটো মই এতিয়া সোধাটো মানে বহুত বেয়া কথা, মই নুসুধোঁ এইটো, কিন্তু যেতিয়া তুমি যি পদতে নোযোৱা, যেতিয়া তুমি ধৰক মানে চৰকাৰী পদত যাবা, গৈ যোৱাৰ পাছত তোমাৰ তোমাৰতো সপোন এটা আছে, সপোনটোকে কোৱাচোন মই শুনি যাওঁ। যিকোনো ডিপাৰ্টমেণ্টতে আপোনাৰ জনসেৱা কৰিবলৈ আপুনি সুবিধাখন পাবই। মই অডিটত পাইছোঁ, এচিষ্টেণ্ট অডিট অফিচত পাইছোঁ, তাতে মই যাম, নিজৰ ডিপাৰ্টমেণ্টৰ কামখিনি হিচাপে কৰিব ট্ৰাই কৰিম, আশীৰ্বাদ বিচাৰিম আপোনাৰো আৰু দৰ্শকসকলৰ আশীৰ্বাদ বিচাৰিম। কিন্তু মই তথাপিও ট্ৰাই কৰিম আকৌ দিবলৈ, UPSC কাৰণেও ট্ৰাই কৰিম বুলি ভাবিছোঁ। গুড, এইটো বেছি ভাল লাগিল, বহুত ভাল লাগিল, বহুত ভাল লাগিল, বহুত ভাল লাগিলে। তাৰমানে মই এই কথাতে ভাবি আছিলোঁ যে মই তুমি যিটো কৈছা, যে মই সুধিলোঁহেঁতেন, তুমি ক'লা তাৰমানে তুমি এতিয়া ইয়াতে গম পাই গৈছা যে APSC কাৰণে যিখিনি কষ্ট কৰিছা, হয় নহয়, তোমাৰ লাহে লাহে তোমাৰ সপোনটো ডাঙৰ হৈছে, মানে অলপ নিজকে আচলতে তুমি গম পাই গৈছা যে আৰু অলপ যদি কষ্ট কৰোঁ হয়তো UPSC যাম, হয়নে? মই কওঁ যে যোনটো চিলেবাছ, যোনটো APSC চিলেবাছ হয়, সেইটো আপোনাৰ UPSC লগত চেঞ্জ হৈ গ'ল। অকল আপোনাৰ এতিয়া আমাৰ অপশ্যনেল পেপাৰখন আঁতৰাই দিলে, অপশ্যনেল পেপাৰখন আছিল, গতিকে প্ৰিপেৰেশ্যনটো এতিয়া মানুহৰ অকণমান সুবিধা হৈ গৈছে, চিলেবাছটো যিহেতু একেই কৰি দিলে, UPSC আৰু APSC চিলেবাছ একদম চেঞ্জ হয়। আচ্ছা, এইখিনি মই অলপ বেলেগ ধৰণে সুধিলোঁ কথা এটা, দেই ভাবিছোঁ মই তোমাৰ পৰা এটা আশা ব্যঞ্জক মানে উত্তৰ পাম, সহায় পাম। এতিয়া আমাৰ যে প্ৰশাসন যন্ত্ৰটো, প্ৰশাসন যন্ত্ৰটোত আমি যদি চাওঁ, অসমৰ আছে, বহুত আছে, বহুত অসমীয়া মানুহ, অসমীয়া যুৱক বহুত আছে বা অসমীয়া ব্যক্তি বহুত আছে, কিন্তু তাৰ পাছতো যে আমি চাওঁ যে প্ৰশাসন যন্ত্ৰটোত মানে যিবিলাকে ধৰক আমাক কণ্ট্ৰল কৰি থাকে, যিবিলাক IAS সন্মানীয় IAS IPSসকল, তাৰ সৰহসংখ্যকে আমি যদি চাওঁ যদি বিহাৰ, UP বা দক্ষিণ ভাৰতীয় যিবিলাক ৰাজ্য, হয় নহয়, অসমত এতিয়া সেই ট্ৰেণ্ডটো আহিছে বুলি ভাবা নেকি? খুবেই আহিছে বুলি ক'ব লাগিব। আমি আগৰ পৰাই দেখিছোঁ যে UPSC বুলি ক'লে UP বিহাৰ, আপুনি যোনটো ক'লে দক্ষিণৰ মানুহখিনি সদায় আগৰণুৱা আৰু UPSC বুলি ক'লে, তাৰ ক্ষেত্ৰত অসম তেনে পিছপৰা, কিন্তু আপোনাৰ ৰিজাল্ট এইবাৰ আগৰবাৰ আহিছেই, বহুতখিনি আহিছে, আগতো একদম মানে নগণ্য বুলিয়ে ক'ব পাৰি, বহুত কম ৰিজাল্ট আহে, গতিকে সেইখিনিত আপোনাৰ এনেকুৱা নহয় যে আমাৰ যুৱকসকলে কষ্ট নকৰে, কষ্ট কৰিব পাৰে, কিন্তু আপোনাৰ এৱেৰনেছটো বহুত কম আছিল, আৰু এনেকৈ ভাবে যে UPSC বুলি ক'লে কিবা নোৱাৰা এটা এক্সাম হ'ব নেকি, সেনেকুৱা এটা আছিলে, কিন্তু এতিয়া ট্ৰেণ্ডটো বহুতখিনিয়ে চেঞ্জ হৈছে। এতিয়া আপোনাৰ UPSC APSC APA প্ৰিপেৰেশ্যন কৰা মানুহৰ সংখ্যা বহুত বাঢ়িছে, অসমত কথা কৈ আছোঁ, বহুত ধুনীয়া এটা পৰিৱেশ হৈ গৈছে এতিয়া মানুহ, আৰু মই ক'ম যে APSC বা UPSC প্ৰিপেৰেশ্যনটো আল্টিমেট গ'লটো আপোনাৰ যদিও হয় আপোনাৰ জবটো পোৱা, ক্লিয়াৰ কৰা, কিন্তু ক্লিয়াৰ যোনসকল নকৰেও বা কৰেও, এটা হ'ল আপোনাৰ যোনটো ব্যক্তিত্বৰ যোনটো বিকাশ হয় সেই গোটেই প্ৰিপেৰেশ্যনটোত, সেইটো এটা বহুত ইম্পৰ্টেণ্ট বস্তু হয়, আপোনাৰ দৃষ্টিভংগী বহুতখিনি চেঞ্জ হৈ যায় আপোনাৰ গোটেই প্ৰিপেৰেশ্যনটোত, আপুনি কষ্টও কৰে আৰু আপোনাৰ যোনখিনি ছাবজেক্ট আছে সেইখিনি যেতিয়া পঢ়িব, আপোনাৰ গোটেই সমাজখন চোৱাৰ দৃষ্টিভংগীটো চেঞ্জ হৈ যায়। যোনসকলে প্ৰিপেৰেশ্যন কৰে যদিও তেওঁলোকে এইটো দিশত ছাকচেছ নহয়, লাইফত কিন্তু বেলেগ দিশত হ'লেও ছাকচেছ হৈয়ে যায়, গতিকে সেইটো প্ৰিপেৰেশ্যনটো যোনে কৰে মই ভাবোঁ যে এটা বহুত পজিটিভ এটা আপোনাৰ ইম্পেক্ট কৰে লাইফত। মানে ভাল লাগিল তোমাৰ কথাখিনি শুনি, যে তোমালোকৰ জেনেৰেশ্যনটো, নতুন জেনেৰেশ্যনটো
যদি সঁচাকৈ তোমালোকে এনেকুৱা এটা ডিচিশ্যন লোৱা যে আমি প্ৰশাসনযন্ত্ৰ যে আমাৰ জেনেৰেশ্যনটোৱে ভালদৰে চলাম, দেশখন আমি আগবঢ়াই নিম, জাতিটোক আগবঢ়াই নিম, এই সপোনটো মই তোমাৰ গাত দেখিছোঁ, তোমাৰ মানে ব্যক্তিত্বত ফুটি উঠিছে। আৰু প্ৰতিজন যদি আমাৰ নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী বা শিক্ষাৰ্থী যিসকল আছে যদি তেনেকৈ ভাবে, নিশ্চয় আমাৰ অনাগত বছৰত, অনাগত দিনত আমাৰ শৈক্ষিক ব্যৱস্থাটো বা অসমৰ যি মানে শৈক্ষিক পৰিৱেশ হয়তো বহুত উন্নত হ'ব, হয়নে? আৰু এটা কাৰণ যোনখিনিত আমি ট্ৰেণ্ডটো দেখিছোঁ যিহেতু, সেইটো হৈছে আপোনাৰ যোনটো পদ্ধতিটো। এতিয়া পঢ়িয়া যোনটো APSC আপোনাৰ পদ্ধতিটো যোনটো হৈছে খুবেই নিকা, আমি নিজে দি গম পাইছোঁ। গতিকে এতিয়া নতুন নতুন যোনখিনি জেনেৰেশ্যনৰ তেওঁলোকৰ মটিভেশ্যন আহিছে, এতিয়া নতুন জেনেৰেশ্যনে এক্সামটোৰ প্ৰতি মানে ইণ্টাৰেষ্ট দেখুৱাটো মই ভাবোঁ সেনেকৈ। এই ট্ৰেণ্ডটোৱে চাগে তোমাক তোমাক বুলিয়ে নহয় আমাৰ নতুন জেনেৰেশ্যন আকৰ্ষিত কৰিব, হয়নে? অঁ, ঠিক, খুব ভাল কথা। আৰু যিহেতু আচলতে মেধাত ভিত্তিত যিহেতু গোটেই কামবিলাক হৈছে, তুমি এগৰাকী MTech কৰি থকা ছোৱালী, ইঞ্জিনিয়াৰিং পাছ কৰিছে, হয়নে? ইঞ্জিনিয়াৰিং পাছ কৰাৰ পাছত MTech কৰি থকা অৱস্থাত তুমি APSC এপিয়াৰ হৈছা, পাছ কৰিছা, তাৰমানে মেধা সম্পূৰ্ণত কৈছে, ইয়াত বেলেগ কোনো কথা নাই। আৰু এতিয়া আচলতে কি হ'ল, আমাৰ যদি পাছৰ প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলে, শিক্ষাৰ্থীসকলে যদি ভাবে যে আমিও তাৰমানে তেনেকৈ ফাইট কৰিম, নিশ্চয় আগবাঢ়িবৰ কাৰণে সকলোৱে সুবিধা হ'ব, হয়নে? যিহেতু পদ্ধতিটোৱে নিকা হৈছে, ছিলেকশ্যন পদ্ধতিটোৱে যেতিয়া নিকা হৈছে, তেতিয়াহ'লে আমি বিষয়াসকলৰ পৰাও নিকা যোনটো এটা সেৱা আমি আশা কৰিব পাৰোঁ। ধন্যবাদ, খুব ভাল লাগিলে, তোমাৰ কথাখিনি মোক বহুতখিনি আপ্লুত কৰিছে। আৰু মই ভাবোঁ এই কথাখিনি আমাৰ নতুন প্ৰজন্মৰ মাজলৈ এটা মেছেজ হিচাপে যাওক। ধন্যবাদ। আৰু আপোনালোকে মিনাৰ ফেমিলি খুব সুন্দৰকৈ কথাখিনি ক'লে, আপুনি নিশ্চয় শুনিছে, এগৰাকী মেধা সম্পন্ন ছাত্ৰী APSC পাছ কৰিছে, গোটেই কথাখিনি যাত্ৰাটো তেওঁ শুনিলে, কেনেকৈ পাছ কৰিলে, কেনেকৈ কি হ'ল, কি কৰিব, খুব ভাল লাগিলে। আৰু মই পুনৰ কওঁ যে এনেকুৱা ধৰণৰ যিবিলাক বাৰ্তালাপ, এই বাৰ্তালাপবিলাক আমাক লাগে। আৰু নতুন প্ৰজন্মৰ যিসকল ছাত্ৰ ছাত্ৰী বা নতুন প্ৰজন্মৰ যিসকল শিক্ষাৰ্থী, সেইসকলে কিন্তু অতিকে ব্লগটো মই চোৱাটো প্ৰয়োজন বুলি ভাবিছোঁ। আৰু লগতে যিসকল অভিভাৱকসকলেও কিন্তু আজি আমাৰ ৰাজেন বুলি চাই তেওঁ ছোৱালীক লৈ বা তেওঁ পৰিয়ালটোক লৈ যিখিনি কৰি দেখালে, তেওঁ ছোৱালীজনী মোৰ ইয়াত এটা গম পালোঁ, সেইখিনি আমাৰ কিন্তু অভিভাৱকসকলৰ কাৰণে কিন্তু এটা আদৰণীয়, হয়নে? ধন্যবাদ, আজিলৈ তোমাৰ পৰা মই বিদায় লৈছোঁ।